দেউতা, আপুনি মোৰ সেই অহংকাৰ যি কোনেও ভাঙিব নোৱাৰে। মই নাজানো ভগৱানে মোৰ কপালত কি লিখি পঠিয়াইছে, কিন্তু মোৰ ভাগ্যত দেউতাৰ মৰম লিখা আছে। মৰমৰ তাগিদাৰে মোৰ প্ৰতিটো দুখৰ দৰৱ দেউতাৰ হাবিয়াক বৰত থাকে। সাধাৰণতে আঘাতৰ বাবে টোপনি তেওঁৰ ভাঙে, কলিজাখন নিজৰ লগতে ৰাখে, কিন্তু উশাহবোৰ মোৰ উঠৰ হাঁহিত বিয়পি থাকে। দেউতাৰ মৰমবোৰ জন্তুৰ দৰে, যি সদায় লগত থাকে কিন্তু ৰাতিৰ আন্ধাৰতহে অনুভৱ কৰিব পাৰে। জীৱনত দেউতাৰ উপস্থিতি বেলিটোৰ দৰে, বেলিটো গৰম নিশ্চয় হয়, কিন্তু যদি বেলিটো নাথাকে এন্ধাৰে আৱৰি ধৰে। সৰু সৰু বিপদ হ'লে মালৈ মনত পৰে, কিন্তু ডাঙৰ বিপদ হ'লে দেউতালৈ মনত পৰে। মোৰ জীৱনত যিমান প্ৰাপ্তি আছে সকলোৰে শ্ৰেয় মা দেউতালৈ। লাগিলে যিমানেই এলাৰ্ম নলগোৱা কিয়, ৰাতিপুৱা সোনকালে উঠিবলৈ দেউতাৰ মাতষাৰেই যথেষ্ট। পকেট খালী হৈ থাকিলেও দেউতাই না বুলি নকয়। পৃথিৱীত মই দেউতাতকৈ ধনী কাকো দেখা নাই। দেউতাৰ সহাৰীৰ হাত দুখন যেতিয়ালৈকে সন্তানৰ ওপৰত থাকে, তেতিয়ালৈকে জীৱনৰ কোনো সমস্যাই জুৰুলা কৰিব নোৱাৰে। নিজৰ সন্তানৰ সপোনবোৰ পূৰ্ণ কৰোঁতে কৰোঁতে সেইজন দেউতাই নিজকে কিমান হেৰুৱালে খবৰ কোনেও নাৰাখিলে। সপোনবোৰতো মোৰো আছিল, কিন্তু সেই সপোন পূৰ্ণ কৰাৰ ৰাস্তা অন্য কোনোবাই দেখুৱাই গৈ আছিল, আৰু সেইজন মোৰ দেউতা আছিল। দেউতা সেইজন ব্যক্তি যিজন আপোনাক পৰাৰ আগতে খামুচি ধৰে, কিন্তু আপোনাক তুলি দিয়াৰ পৰিৱৰ্তে আপোনাৰ কাপোৰ জোকাৰি আপোনাক কয় পুনৰ উঠিবলৈ চেষ্টা কৰা। দেউতা নেমুৰ গছৰ দৰে, যাৰ পাতবোৰ লাগিলে তিতাই নহওক কিয়, ছায়াবোৰ কিন্তু শীতল। মোৰ সাহস, মোৰ সন্মান, মোৰ প্ৰেৰণা মোৰ দেউতা, মোৰ শক্তি, মোৰ মূলধন, মোৰ পৰিচয় মোৰ দেউতা। আঙুলি ধৰি খোজকাঢ়িবলৈ শিকালে তেওঁৱেই, নিজৰ টোপনি ক্ষতি কৰি শান্তিৰ টোপনি মোক দিলে তেওঁৱেই, নিজৰ চকুলো লুকুৱাই আমাক হাঁহিবলৈ শিকালে তেওঁৱেই। দেউতাৰ খংবৰ খং নহয়, মৰমহে। জীৱনত দুজন ব্যক্তিৰ যতন লোৱাটো খুবেই প্ৰয়োজন। দেউতা, যিজনে তোমাৰ জয়ৰ বাবে সকলো হাৰি গ'ল, আৰু মা, যিগৰাকীয়ে তোমাৰ সকলো দুখতে তোমাৰ প্ৰেৰণা হৈ ৰ'ল। যিজনে নিজৰ সকলো ইচ্ছাক নেওচি আমাৰ বাবে কম্প্ৰমাইজ কৰি গ'ল, তেওঁৱেই দেউতা। ভাগ্যশীল সেইবোৰ মানুহ যাৰ মূৰত দেউতাৰ আশীৰ্বাদৰ হাতখন আছে। এই পৃথিৱীত একমাত্ৰ মা দেউতাই আছে যি আমাক নিস্বাৰ্থভাৱে ভাল পায়। মই যেতিয়াই পৰিবলৈ ধৰোঁ, দেউতাৰ হাতখন খামুচি ধৰাৰ আগতে তেওঁ ধৰি লয়। এজন পিতৃ নিৰাশ হ'লে কেইবাঘৰ মানুহৰ বাবে হানিকাৰক হৈ পৰে। বৃদ্ধ হৈ অহা এজন পিতৃৰ বাবে তেওঁৰ জীয়েকতকৈ আন কোনো তেওঁৰ প্ৰিয় নহয়। দেউতাৰ বাবে বহুত লিখাৰ প্ৰয়োজন নাই, কিন্তু দেউতা ঘৰখন আৰু পৰিয়ালটোৰ বাবে গহনাৰ দৰে, যি এখন ঘৰক পূৰ্ণ ৰূপ দিয়ে। তেওঁৱেই ভাগ্য, বিপদত কাষত তেওঁকেই পোৱা যায়। তেওঁৰ আশীৰ্বাদতে জীৱন অতিবাহিত হয়, কিয়নো তেওঁৱেই ভগৱান হয়। যেতিয়া মই সৰু আছিলোঁ তেতিয়া মই সেইবোৰ কাম কৰিছিলোঁ যিবোৰ মোৰ দেউতাই বিচাৰে, আৰু এতিয়া মোৰ সন্তানে সেইবোৰ কৰে যিবোৰ মই বিচাৰোঁ। এজন পিতৃয়ে নিজৰ সন্তানক পৰাজয় বৰণ কৰাটো চাব নিবিচাৰে। তেওঁ তেতিয়ালৈকে সন্তানক সাহস দি উৎসাহ বঢ়াই দিয়ে যেতিয়ালৈকে তেওঁৰ সন্তান জয়ী হৈ নাযায়। নিজৰ পৰিয়ালটোক সুখৰ ছাঁ দিবলৈ এজন পিতৃয়ে ৰ'দত জ্বলে। একমাত্ৰ পিতৃ মাতৃয়ে নিজৰ সন্তানৰ চৰিত্ৰ গঠন কৰিব পাৰে। আমি সৰু হৈ থাকোঁতে যিমানেই মা দেউতাৰ প্ৰয়োজন হৈছিল, সিমানেই তেওঁলোক বৃদ্ধ হ'লে তেওঁলোকক আমাৰ প্ৰয়োজন। উদাসীনতাই মনত পেলাই দিয়ে সোঁৱৰণি সেই দিনবোৰ, যিবোৰ মনত পৰিলে হৃদয় কঁপি উঠে। দেউতা, তুমিতো বহুত দূৰলৈ আঁতৰি গলা, কিন্তু দুচকু মুদিলেই কেৱল দুচকুত তুমি ফাঁহি উঠা। এই পৃথিৱীত আটাইতকৈ সাহসী আৰু বীৰ যোদ্ধা কেৱল মোৰ দেউতা। দেউতা পৃথিৱীত নাই, কিন্তু সদায় কাষতে থাকে। যোনে সুধিলে তৰাক, তৰাই সুধিলে হাজাৰজনক, সকলোতকৈ মৰমীয়াল পুৰুষ কোন, সকলোৱে একেটাই উত্তৰ দিলে, দেউতা। মোৰ সৰু সামান্য সুখৰ বাবে সকলো সহ্য কৰি যাব পাৰে মোৰ দেউতাই, পৰমাত্মাৰ অন্য এটি নাম দেউতা। এতিয়া দেউতাই মোৰ কোনো অভিযোগ পূৰণ নকৰে, কাৰণ এতিয়া দেউতা নাই। দেউতাৰ স্মৃতিবোৰহে আছে। ভগৱানে মোক দিয়া শ্ৰেষ্ঠ উপহাৰৰ ভিতৰত দেউতা হৈছে অন্যতম। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰে। এই ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানেই, আহিছোঁ নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে সুস্থ থাকক, সুখী থাকক। ধন্যবাদ। জয় অসম।